নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ নিবাৰণ অসম চেনেলটোলৈ। আপোনালোকে ইন্দিৰা মিৰি আঁচনিৰ জৰিয়তে কেনেকৈ প্ৰতি মাহৰ 10 তাৰিখে 300 টকাকৈ লাভ কৰিব, তাৰ বাবে কেনেকৈ আবেদন কৰিব মই সকলো জনাই দিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এপ্লিকেশ্যন ফৰ্মখন কিদৰে লিখিব, ক'ত জমা দিব, কি লাগিব ইয়াৰ লগত সকলো জনাই দিম। ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি, এই ফৰ্মখনৰ লিংক আপুনি ডিছক্ৰিপশ্যনত পাই যাব, তাৰ পৰা আপুনি ডাউনলোড কৰি ল'ব। শ্ৰীমতী ইন্দিৰা মিৰিৰ বিষয়ে ইয়াত লিখা আছে, তেওঁ কি বঁটা পাইছিল, লগতে এই আঁচনিটো কেনেকৈ হ'ল ইয়াত লিখা আছে, আপুনি ভালদৰে পঢ়ি ল'ব। প্ৰথমতে আপোনালোকে এই ফৰ্মখন কিদৰে ফিল আপ কৰিব তাৰ বিষয়ে জনাই দিম। সকলোৰে সৈতে সকলোৰে বিকাশ, ইয়াত লিখা আছে যিসকল 45 বছৰৰ ওপৰত মহিলা আছে, লগতে তেওঁলোক স্বামীহীনতা, তেওঁলোকক একালীন সাহায্য 25,000 টকা দিব, লগতে তেওঁলোকৰ একাউণ্টত 300 টকাকৈ প্ৰতিমাহে দিব। প্ৰাপ্তি স্বীকাৰ, আপুনি এইখন পেজ লিখিব নালাগে, এইখন জমা লোৱা অফিচাৰজনে ফিল আপ কৰিব। প্ৰপত্ৰৰ ক্ৰমিক নং, আপুনি এইটো লিখিব নালাগে। আবেদন প্ৰপত্ৰ, 1 নম্বৰত আবেদনকাৰীৰ নাম, আবেদনকাৰী মহিলাগৰাকীৰ নামটো লিখি দিব। 2 নম্বৰত মৃত স্বামীৰ নাম, আপোনাৰ মৃত হোৱা স্বামীজনৰ নামটো লিখি দিব। আবেদনকাৰীৰ জন্ম তাৰিখ অৰ্থাৎ মহিলাগৰাকীৰ ডেট অফ বাৰ্থটো ইয়াত লিখি দিব, লগতে আপোনাৰ বয়সটো কিমান হৈছে ইয়াত এজত লিখি দিব। 4 নম্বৰত স্বামীৰ মৃত্যু তাৰিখ, আপোনাৰ স্বামীৰ মৃত্যু হোৱা দিন মাহ চনটো ইয়াত লিখি দিব। 5 নম্বৰত দিয়া আছে বৰ্গ শ্ৰেণী, অৰ্থাৎ আপুনি ST, SC, OBC, আদাৰ্ছ, আপুনি যি হয় ইয়াত টিক চিন লগাই দিব। 6 নম্বৰত ঠিকনা, জিলা, আপোনাৰ জিলাখনৰ নামটো লিখি দিব। খণ্ড উন্নয়ন কাৰ্যালয়, আপোনাৰ ব্লকৰ নামটো লিখি দিব। 9 নম্বৰত দিয়া আছে পঞ্চায়ত, VDC, PCDC, স্বায়ত্তশাসিত পৰিষদ, পৌৰসভা, নগৰ উন্নয়ন, আপোনাৰ ইয়াত যিটো হয় আপুনি সেইটো লিখি দিব। পঞ্চায়ত আছে যদি পঞ্চায়তৰ নামটো লিখিব, যদি নাই তেতিয়াহ'লে VCDCৰ নামটো লিখিব, এনেকৈ যিটো আছে আপুনি সেইটো নামটো লিখি দিব। 6 নম্বৰ আছে গাঁও, আপোনাৰ গাঁওখনৰ নামটো লিখি দিব। ৱাৰ্ড নং, আপোনাৰ ৱাৰ্ড নং আছে যদি দিব। চিহ্নপথ গৃহ নং, আপোনাৰ ঘৰৰ নাম্বাৰটো ইয়াত লিখি দিব। 7 নম্বৰত আছে বেংকৰ বিৱৰণ, 9 নম্বৰত আছে বেংকৰ নাম, আপোনাৰ বেংকৰ নামটো লিখি দিব। 6 নম্বৰত আছে বেংকৰ শাখাৰ নাম, আপোনাৰ বেংকৰ ব্ৰাঞ্চৰ নামটো ইয়াত লিখি দিব। 9 নম্বৰত দিয়া আছে IFSC কোড, আপোনাৰ বেংকৰ IFSC কোডটো ইয়াত লিখি দিব। 10 নম্বৰত দিয়া আছে একাউণ্ট নং, আপোনাৰ একাউণ্ট নংটো সম্পূৰ্ণকৈ ইয়াত লিখি দিব। 11 নম্বৰত দিয়া আছে আবেদনকাৰী বেংকৰ পাছবুকত থকা নাম, আপোনাৰ পাছবুকখনত যি হিচাপে আপোনাৰ নামটো দিয়া আছে আপুনি সেই হিচাপে ইয়াত নামটো লিখি দিব। 8 নম্বৰত দিয়া আছে পৰিচয় পত্ৰ, নাই কমে এখনৰ তলত দিয়া পান কাৰ্ড নম্বৰ, ভোটাৰ পৰিচয় নম্বৰ, আধাৰ কাৰ্ড নম্বৰ, আপুনি যিকোনো এখনৰ ইয়াত ID নম্বৰটো ইয়াত লিখি দিব। 9 নম্বৰত মোবাইল নং, আপোনাৰ মোবাইল নম্বৰটো ইয়াত লিখি দিব। আৰু তলত লিখা আছে মোৰ দ্বাৰা দাখিল কৰা সকলো তথ্য সত্য আৰু শুদ্ধ, মই এই আঁচনিৰ বাবে আবেদন কৰিব বিচাৰোঁ, ইয়াত এনেকৈ লিখা আছে। আৰু তলত আবেদনকাৰী স্বাক্ষৰ, বাহঁতৰ বুঢ়া আঙুলিৰ ছাপ, আপুনি যদি চহী কৰিব জানে তেতিয়াহ'লে আপোনাৰ চহীটো লিখি দিব, আৰু যদি নোৱাৰে তেতিয়াহ'লে বুঢ়া আঙুলিৰ ছাপ এটা ইয়াত লগাই দিব। ইয়াত এটা হেডলাইন দিয়া আছে, আৰ্থিকভাৱে সাহাৰ্য কৰিব পৰা যদি আপোনাৰ সন্তান আছে তেতিয়াহ'লে এই আঁচনিটো আপুনি দুৰ্বল অসহায়হীনতা মহিলাক পৰিত্যাগ কৰক বুলি ইয়াত লিখা আছে, আপুনি এবাৰ ভালদৰে পঢ়ি ল'ব। আৰু ইয়াত কেইটামান চৰ্তাৱলী দিয়া আছে, আপুনি পঢ়ি ল'ব। 1 নম্বৰত দিয়া আছে প্ৰাৰ্থীগৰাকীয়ে নিজৰ স্বামী স্বৰ্গগ্ৰামী হোৱাৰ পিছত দ্বিতীয় বিবাহত বহিব নালাগিব, যদি আপুনি দ্বিতীয় বিবাহ হৈছে তেতিয়াহ'লে নোৱাৰিব। আৰু 2 নম্বৰত দিয়া আছে ৰাজ্য চৰকাৰ বা কেন্দ্ৰ চৰকাৰৰ অধীনত আপুনি কোনো আঁচনিৰ পেঞ্চনভোগী হ'ব নালাগিব। 3 নম্বৰত দিয়া আছে প্ৰাৰ্থীগৰাকী যিকোনো জীৱিকা উৎসৰ পৰা আয়কৰ পৰিশোধ কৰা হ'ব নালাগিব। 3 নম্বৰটোৰ মতে আপুনি কোনো জীৱিকা কৰি লাভালাভ হ'ব নোৱাৰিব। 4 নম্বৰত দিয়া আছে আপুনি চৰকাৰী কোনো ধৰণৰ দৰমহা পোৱা হ'ব নালাগিব। এই 4টা চৰ্তাৱলী যদি আপুনি উপযুক্ত তেতিয়াহে এই আঁচনিটো লাভ কৰিব, অন্যথা আপুনি আবেদন কৰিলেও এই আঁচনিটো লাভ নকৰিব। আপোনালোকে নিশ্চয় বুজি পালে এই ফৰ্মখন কিদৰে ফিল আপ কৰিব লাগে। এতিয়া আপোনালোকে এই ফৰ্মখনৰ লগত কি ডকুমেণ্ট দিব, ইয়াৰ লগত আপুনি পান কাৰ্ড, ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড দিব, লগতে আপোনাৰ বেংকৰ পাছবুক, আপোনাৰ হাজবেণ্ডৰ ডেথ চাৰ্টিফিকেট, লগতে আপোনাৰ ৰেচন কাৰ্ড দিব, লগতে ফটো একপি ইয়াৰ লগত লৈ যাব। আৰু আপোনালোকৰ ডিষ্ট্ৰিক্টৰ পঞ্চায়ত, অন্যথা আপোনাৰ VCDC, নহ'লে আপোনাৰ ব্লকত জমা দিলে হৈ যাব। কিবা সুধিব লগা থাকিলে কমেণ্ট কৰি জনাব। আৰু আপোনালোকে দীনদয়াল দিব্যাংগ যোজনাৰ বাবে কিদৰে এপ্লাই কৰিব তাৰ বাবে মই ভিডিঅ' বনাই দিম এইটো চেনেলতে, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো বজাই দিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।